নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 5 মাৰ্চ। সমগ্র অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ যুগুতোৱা হৈছে। আৰু নিতৌ এই ধৰণৰ খবৰসমূহ চাই থাকিবলৈ আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। গতিকে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই মুহূৰ্তত জনাই আছো আজি সন্ধিয়াৰ প্ৰথম খবৰটো, এটা জৰুৰী খবৰ, এটা বিগ ব্ৰেকিং নিউজ। WHOৰ ভয়াৱহ তথ্য। হয় দৰ্শকসকল, বিশ্বৰ 99% লোকে সেৱন কৰি আছে বিষাক্ত বায়ু। বিশ্বৰ স্বাস্থ্য সংস্থাই এই ভয়ানক তথ্য প্ৰকাশ কৰিছে। বিশ্বৰ 99% লোকে সেৱন কৰি আছে বিষাক্ত বায়ু। বিশ্বৰ স্বাস্থ্য সংস্থাই এই ভয়ংকৰ তথ্য আগবঢ়াইছে। বিশুদ্ধ বায়ুৰ পৰিৱৰ্তে বিশ্বৰ 99% লোকে সেৱন কৰি আছে বিষাক্ত বায়ু। 117খন দেশৰ 6000ৰো অধিক চহৰত চলোৱা হৈছিল এক গৱেষণা, আৰু সেই গৱেষণাৰ পিছতে প্ৰকাশ কৰা হৈছে এই বিশেষ তথ্য। এইদৰে যদি বিষাক্ত বায়ু অব্যাহত থাকে তেন্তে এদিন সকলোৱে পিন্ধিব লাগিব মাস্ক। ভাৰত আৰু চীনতো ভয়ংকৰভাৱে দেখা দিছে এই সমস্যাই। বিশ্বৰ স্বাস্থ্য সংস্থাৰ মতে দেশৰ 99% লোকে সেৱন কৰি আছে বিশুদ্ধ বায়ুৰ পৰিৱৰ্তে বিষাক্ত বায়ু। আজি আমাৰ 2 নম্বৰ খবৰটো এক ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। পুনৰ এবাৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। হয় দৰ্শকসকল, ফেৰীৰ পৰা জাঁপ দিছে এজন ব্যক্তিয়ে। ফেৰীৰ পৰা জঁপিয়াই দিলে এজনে। নিমাতীঘাটৰ পৰা গৈ থকাৰ অৱস্থাতে ফেৰীৰ পৰা জাঁপ দিলে লোকজনে। অভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ তৎপৰতাত ৰক্ষা পৰে লোকজন, জীৱনতে উদ্ধাৰ কৰিবলৈ সক্ষম হয় লোকজনক। বৰ্তমানে সুস্থ অৱস্থাত আছে ৰঞ্জন দত্ত নামৰ লোকজন। আজি আমাৰ শেষৰ খবৰটো এক জৰুৰী খবৰ, এটা ডাঙৰ খবৰ। অসমৰ 2 যুৱকক শৰীৰত বিয়েৰ ঢালি দাৰে ঘপিয়াই হত্যা কৰাৰ চেষ্টা কৰিছে মেঘালয়ৰ দুৰ্বৃত্তই। পশ্চিম কাৰ্বি আংলঙৰ অসম মেঘালয়ৰ সীমান্তৰত উত্তেজনা। সীমান্তৰ অসমৰ জাতালুঙৰ নিকটৱৰ্তী মেঘালয়ৰ বাৰবস্তী আৰু মৌলাচেনাৰ মাজত অসমৰ অমলাফেৰা 2 যুৱকক খাচী দুৰ্বৃত্তৰ নৰসিংহৰ আক্ৰমণ। এখন এলটি গাড়ীৰে শ্বিলঙৰ পৰা অমলাফেৰালৈ আহি আছিল সঞ্জয় গুৰুং আৰু জন নামৰ অমলাফেৰা অঞ্চলৰ 2 যুৱক।